অতি গৰু বিহু আৰু গৰু বিহুৰ দিনা আচলতে অসমীয়া সহ অসমীয়াৰ মাজত কিছু পৰম্পৰা আছে। গাঁৱৰ চেমনীয়া ডেকা গাভৰুৱে সকলোৰে ঘৰে ঘৰে গৈ গৃহস্থক এজোলোকা হুঁচৰি জুৰি আশীৰ্বাদ প্ৰদান কৰা। আৰু মই টিয়কৰ কিছু পৰিৱেশ দেখুৱাম। টিয়কত ইতিমধ্যে যুৱ ছাত্ৰ পৰিষদে এনেধৰণে সমূহীয়াভাৱে আজি যিহেতু তেওঁলোকে গৰু বিহু দিনাই মুকলি হুঁচৰি আৰম্ভ কৰিছে, মই সেই পৰিৱেশটো দেখুৱাইছোঁ। ইতিমধ্যে চৌদিশে ঢোলনি উঠিছে, পেপাৰ লহৰ উঠিছে আৰু ঢোলৰ চেৱে চেৱে নাচনীৰ কঁকাল ভাগিছে। মই যিহেতু খুব সুন্দৰ হুলুঙা পৰিয়া এজোৰা বিহু চেমনীয়া দলৰ বিহু ইয়াতে দেখিবলৈ পোৱা গৈছে, খুব সুন্দৰকৈ হুঁচৰি জুৰিছে, মই পোনে পোনে হুঁচৰিৰ মাজলৈ লৈ যাব বিচাৰিছোঁ। Thank you.
Oh,